নমস্কাৰ বন্ধু অকল কি খবৰ আপোনালোকৰ আজি লৈ আছোঁ এটি শিকিবলগীয়া জানিবলগীয়া নতুন ভিডিঅ' ঘৰ এটা বনাবলৈ আচলতে কি কি সামগ্ৰীৰ প্ৰয়োজন বা কিমান টকা খৰচ হয় এই বিষয়ে ডিটেইলছত আলোচনা কৰা হ'ব গতিকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাই থাকক প্ৰথমতে আপোনালোকক ঘৰৰ মেজাৰমেণ্টো জনাই দিছোঁ ঘৰটোত দীঘল আছে আঠাইছ ফুট আৰু বলটো আছে ওঠৰ ফুট আৰু মুঠ ৰুম আছে দুটা আজিৰ ভিডিঅ'ত আপোনালোকক লিণ্টাৰলৈকে কিমান ইটা শিল বালি ইত্যাদি খৰচ হৈছে এই বিষয়েহে জনোৱা হ'ব যিহেতু ঘৰটো কাম সম্পূৰ্ণ হোৱা নাই আপোনালোকে দেখাই পাইছে আৰু পিছফালে দুখন তিনি পাল্লাৰ খিৰিকী দিয়া হৈছে দুটা ৰুমত আৰু খিৰিকীৰ কাঠবিলাক গোটেই চেগুণৰে হয় আৰু এইবিলাক বনাওঁতে কিমান খৰচ হৈছে বা মিস্ত্ৰী খৰচ স্কোৱাৰ ফুট কিমানকৈ লয় ফ্ৰেমবিলাক বনালে এই বিষয়ে জনোৱা হ'ব এইবাৰ আহিছোঁ ঘৰটোৰ সন্মুখ ভাগলৈ বাৰাণ্ডাখনৰ বলটো আছে ছয় ফুট আৰু তাৰপিছত পিনটোৰ হাইটটো আছে তিনি ফুট আৰু এইফালে পষ্টৰ কাম বাকী আছে আৰু ইয়াত এখন চাজা হ'ব ইয়াৰ পৰা এনেকৈ আগফাললৈ ডেৰ ফুটৰ এখন চাজা থাকিব আপোনালোকক বাৰু আকৌ এটা ভিডিঅ' সম্পূৰ্ণ হ'লে দেখাই দিম তাৰপিছত ইয়াত এটা পষ্ট থাকিব বাৰাণ্ডা ৰেলিঙৰ কাৰণে চিমেণ্টৰ প'ষ্ট এটা থাকিব আৰু ইয়াত চেৰি থাকিব বনোৱা হোৱা নাই বাৰু এতিয়া খিৰিকীৰ বহলটো আছে চাৰি ফুট দহ ইঞ্চি আৰু হাইটটো আছে চাৰি ফুট দহ ইঞ্চি এনেকুৱা এটা তিনি পল্লাৰ খিৰিকীৰ ফ্ৰেম বনাবলৈ হ'লে মিস্ত্ৰীৰ খৰচ মিনিমাম বাৰশ টকা যায় এক স্কোৱাৰ ফুটত চল্লিছ টকাকৈ লয় আৰু এইফালে দৰ্জাৰ ফ্ৰেমৰ হাইটটো আছে ছয় ফুট দহ ইঞ্চি আৰু বহলটো আছে তিনি ফুট গোটেই ফ্ৰেমটো স্কোৱাৰ ফুট হিচাপত চাব গ'লে অলপ কম সোতৰ স্কোৱাৰ ফুট হয় আৰু এক স্কোৱাৰ ফুটত মিস্ত্ৰীৰ খৰচ চল্লিছ টকাকৈ ল'লে সোতৰ স্কোৱাৰ ফুটত ছয়শ আশী টকা হ'ব এটা ফ্ৰেম বনাবলৈ হ'লে ছয়শ আশী টকা মিস্ত্ৰীৰ খৰচ পৰে আৰু এইটো ইফালে হৈছে বি পি চি ঢালাই এই ঢালাইটো সকলোৱে নেদে কিন্তু দিলে ভাল ঘৰটোৰ কাৰণে এইটো দি ল'ব লাগে সকলোৱে এইবাৰ আলোচনা কৰিম শিল বালি ইটা আৰু চিমেণ্ট গোটেই তলৰ প্ৰিণ্টৰ পৰা ওপৰৰ লিণ্টাৰলৈকে কিমান শিল বালি ইটা আৰু চিমেণ্টৰ প্ৰয়োজন হ'ল তলৰ প্ৰিণ্টৰ পৰা দহ হাজাৰ ওপৰৰ লিণ্টাৰটোলৈকে মুঠ ইটা লাগিব দুহেজাৰ দুশটা তলৰ প্ৰিণ্টৰ কাৰণে লাগিব এক হাজাৰ দুশটা আৰু ওপৰৰ বেৰৰ কাৰণে লাগিব এহাজাৰটা এটা ইটাৰ দাম যদি ন টকাকৈ হয় তেতিয়াহ'লে দুহেজাৰ দুশ ইটাত হ'ব ঊনৈছ হাজাৰ আঠশ টকা ইটাৰ দামত মুঠ খৰচ হ'ব ঊনৈছ হাজাৰ আঠশ টকা আৰু ইয়াত তিনি ইঞ্চিৰ গাঁঠনি দিয়াৰ কাৰণে বেৰবোৰত ইটাৰ পৰিমাণটো কমকৈ গৈছে যদি আপোনালোকে পাঁচ ইঞ্চিৰ গাঁঠিনি দিয়ে তেতিয়াহ'লে ইটাটো বেছিকৈ লাগিব আৰু চিমেণ্টৰ খৰচ হ'ব মুঠ পঁচিছ পেকেট প্ৰিণ্টৰ তলৰ লিণ্টাৰৰ পৰা দহ হাজাৰ ওপৰত লিণ্টাৰলৈকে মুঠ পঁচিছ পেকেট চিমেণ্টৰ প্ৰয়োজন হ'ব এতিয়া ধৰা হ'ল এক পেকেট চিমেণ্টত যদি চাৰিশ আশী টকাকৈ হয় তেতিয়াহ'লে পঁচিছ পেকেট চিমেণ্টৰ দাম হ'ব বাৰ হাজাৰ টকা চিমেণ্টৰ নামত মুঠ খৰচ হ'ব বাৰ হাজাৰ টকা চিমেণ্টৰ দামটো বাৰু সকলোতে একেই নহয় ক'ৰবাত ক'ৰবাত দহ বিছ টকা কম বেছি হ'ব পাৰে সেইটো আপোনালোকে নিজে মিলাই ল'লেই হ'ল আৰু এইফালে মুধাৰফালে দুপাল্লাত দুখনকৈ খিৰিকি দিয়া হৈছে যিহেতু এক নম্বৰ ৰুমটোতকৈ এই ৰুমটো ডাঙৰ হয় আৰু এই ৰুমটোৰ ছাইজ হৈছে ওঠৰ বাই চৈধ্য ফুট আৰু এক নম্বৰ ৰুমটোৰ ছাইজ হৈছে বাৰ বাই চৈধ্য ফুট আৰু এইফালে তলফালে শাকৰ খেতি কৰা হৈছে যিহেতু আমি গাঁৱলীয়া মানুহ এনেকৈ য'তে সুবিধা হয় ত'তে শাকৰ খেতি কৰি দিয়া হয় আৰু এইবাৰ জনাম ৰ'দ কইল আৰু গুণা মুঠতে কিমান কিলৰ প্ৰয়োজন হ'ব পিণ্টৰ তলৰ লিণ্টাৰৰ পৰা গোটেই ঘৰটো নটা পচকে ধৰি দৰ্জাৰ ওপৰৰ লিণ্টাৰটোলৈকে মুঠ ৰ'দ লাগিব তিনিশ কিলো এতিয়া ধৰা হ'ল এক কিলো ৰ'দৰ দাম যদি আশী টকা হয় তেতিয়াহ'লে তিনিশ কিলো ৰ'দৰ দাম হ'ব চৌব্বিছ হাজাৰ টকা আৰু দৰ্জাৰ ওপৰৰ লিন্টাৰলৈকে মুঠ ৰ'দৰ দামত খৰচ হ'ব চৌব্বিছ হাজাৰ টকা কইল লাগিব পঁয়ষষ্ঠি কিলো পাৰ কিলত যদি ষাঠি টকাকৈ ধৰা হয় তেতিয়াহ'লে পঁয়ষষ্ঠি কিলো কইলৰ দাম হ'ব তিনি হাজাৰ নশ টকা আৰু গুণা লাগিব ছয় কিলো তলৰ প্ৰিণ্টৰ পৰা দহ হাজাৰ ওপৰৰ লিণ্টাৰটোলৈকে চিমেণ্ট মিস্ত্ৰীৰ নামত কিমান টকা খৰচ হয় সেইটো মই ভিডিঅ'ৰ শেষত জনাই দিম বাৰু তাৰ আগত বালি আৰু শিলৰ কথাটো কৈ লওঁ বালি লাগিব মুঠ চাৰি চি আম আমাৰ ইয়াত এক্সিএম বালিৰ দাম হৈছে দুই হেজাৰৰ পৰা বাইছশ টকাৰ ভিতৰত আপোনালোকৰ ফালে হয়তো দামো হ'ব পাৰে সেইমতে মিলাই ল'লে হ'ল আৰু শিল লাগিব মুঠ আঢ়ৈ চি আম এক চি এম শিলৰ দাম দুহেজাৰ টকা আঢ়ৈ চি এম শিলৰ দাম হ'ব মুঠ পাঁচ হাজাৰ টকা আৰু ভিডিঅ'টো শেষ কৰাৰ আগতে চিমেণ্ট মিস্ত্ৰীৰ নামত কিমান টকা খৰচ হ'ল আপোনালোকক জনাই দিছোঁ এই ঘৰটো আচলতে স্কোৱাৰ ফুট বা ঠিকা ভিত্তিত কামটো চলি থকা নাই পাৰ ডে' হিচাপত কাম কৰি থকা হৈছে ইয়াত আৰু তলৰ প্ৰিণ্টৰ পৰা দহ হাজাৰ ওপৰৰ লিণ্টাৰলৈকে মুঠ কামখিনি সম্পূৰ্ণ হৈ উঠিবলৈ ঊনৈছ দিন সময় লাগে এতিয়া ধৰা হ'ল মিস্ত্ৰীৰ খৰচ যদি পাৰ ডে' নশ টকাকৈ হয় তেতিয়াহ'লে ঊনৈছ দিনত হ'ব মিস্ত্ৰীৰ খৰচ সোতৰ হাজাৰ এশ টকা বাকী ৱাল ফিনিচিং বা তলৰ ফ্ল'ৰৰ কাম বা চাৰ্জাৰ কাম এইবিলাক এক্সট্ৰা বা দহজাৰ ওপৰৰ লিংটাৰৰ পৰা ওপৰত যিখিনি বাকী কাম থাকিব সেইখিনি এক্সট্ৰা হ'ব নতুন এটা ভিডিঅ'ত বাৰু আপোনালোকক ঘৰটো সম্পূৰ্ণ হৈ থাকিলে গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ যদি কিবা ক'বলগীয়া জানিবলগীয়া সুধিবলগীয়া প্ৰশ্ন আছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত গৈ সুধিব পাৰে নিশ্চয় উত্তৰ দিয়াৰ চেষ্টা কৰিম আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে আমাৰ চেনেলটো যেন ছাবস্ক্ৰাইব কৰি দিয়ে আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ে ধন্যবাদ জয় আই অসম